हे दोस्तों वेलकम बैक टू माय यूट्यूब चैनल लक्ष्यजित ब्लॉग माने माने আজি আমি অলপ ধনচিনৰি ফলে লাই হিল অলপ ফটো শুটু মানি বলে আহক তেলে আমি ভিডিওটো আৰম্ভ কৰো এয়া দেখিছে কি মনমোহা এটা পৰিবেশ আমি উলাইছো অলপ চাইও ফালে হেউজিয়া হেউজিয়া পৰিবেশ কি সুন্দৰ শক জেগা বুলা তাক পাৰা যদি হুৱা হিৰে হিৰে বুৱানিছো খালি ৰাখিছো কলি জাৰেছো নোৱাৰিলে নকৰোঁ জোৰ খামৰিম সপোনবোৰ নহ'ব তুমি মনে মনে আহি দুচকুৰে খেলি কিনো কোলাম কাজি হাও ইয়াৰ মাটিবিলাক চক ন কেনেকে সোমাই সোমাই যায় তললৈ যোগান দিয়া মোক পুৰা ফটো শ্বুট কৰি আছে